Tabelan putri pindah putu dah kuat tu bohut dulu ya. Hey guys, welcome back to my YouTube channel. So guys, aji pray khat asma ho mod aku apun lakon mazot punar ubhoti ahi su. Karan ki zanen hai, karan mur 1K apun lakon koi dile. Thank you for 1K. Mur apun lakon iman moram dile. Moi khat asma, moi YouTuber inactive hasilu. To tapi tu apun lakon ya. Kuno video dia nasilu. To tapi tu apun lakon ya mur 1K koi dile. To bohut dhanyabad. Aro aji amar mazot upasthit ase ya amar manoh khokhom. YouTube channel আছে 5K হবো আৰু আপোনালোকে সাপোর্ট কৰক মোৰ মানে 5K কাৰণে আৰু 30 টা মান সাবস্ক্রাইবাৰ দৰকাৰ বাকি সুদীপটোক জেনেকে সাপোর্ট কৰিছে মুকু কৰক আৰু তাৰ 1K জেনেকে হৈছে তো তাকো আগুৱাই লৈ যাওক বাকি লড়া ধুনিয়া ধুনিয়া ব্লগ দি থাকে আৰু তাৰ এটা ব্লগ পুৰা পপুলৰ হৈছিল ন কি কয় মুম্বাইটো নগাঁওটো কলকাতা বুলি এটা ব্লগ আছিল আৰু হেতু ব্লগত পুৰা পপুলৰ আৰু লড়া ধুনিয়া ধুনিয়া মটো ব্লগিং কৰি থাকে আৰু যেতিয়া আমি নগাঁও মানুহ নগাঁও ইউটিউবাৰ কিনি যদি সাপোর্ট কৰো ন তেতিয়া ধুনিয়াকে আমাৰ নগাঁওখন এক্সপ্লোৰ হ'ব বাকি So guys, ya urubokhom nam tu ahi jay. To amar matot aji urubokhom uposthit nai kintu manos okhom uposthit ase apnalake. Sob okhom hoi gese jehetu ami okhomot thako. Aru guys, moi apnalokok eta kotha koi thoisilu je jodi 1K subscriber apnalake kori diye tente mor channelot je Travel and Food TV nam ase hoitu moi change korim boli apnalokor majot koisilu. To guys, apnalake eta comment sectionot comment kori janabo je mor যোনটো ট্ৰেভেল এণ্ড ফুড টিভি ইণ্ডিয়া চেনেলটোৰ নাম মই বদলাম ন তো এতিয়া কি কৰিলে ভাল হ'ব জাস্ট এটা সাজেশ্যন দিয়ক সৰু নাম হ'লে ভাল হয় যাতে সবে সার্চ কৰিলে পায় তো গাইজ আপোনালোকে কওকচোন বাৰু আজি আমাৰ মানসৰ বাইকখন লৈছো বাইকখন বৰ সুন্দৰ বাইক এতিয়া লৈ গৈছো আমি এতিয়া একেটা মানে লোকেশ্যনতে আপোনালোকে বোৰ খাব ন সেইটো কাৰণে বোলক অকণমান এক্সট্ৰা এটা লোকেশ্যনত যাওঁ আপোনালোকে এবাৰ একজছৰ চাউণ্ডটো শুনিব দেই বাইকখন ঘূৰালোঁ জাষ্ট নৰ্মেলি ঘূৰালোঁ কিন্তু এই বাইকখনৰ এটা মজা কি জানে ইয়াৰ লুকছটো আপোনালোকে চাওক মই লুকছটো এটা চিনেমেটিক দিবলৈ চাম মানে লুকছটো চাওক এয়া চাওক বাইকৰ লুক চাওক 220 বহুতৰ হাতত আছে কিন্তু মানসৰ হাতত যোনখন 220 বৰ্তমান আছে ন ইউনিক ফাই নগাঁৱত এক পিছে আছে সেইটো কাৰণে এইখন দেখিলেই গম পাব যে দিছ ইজ মানৱ অহ সৰি মানস অহ ইয়াৰ তো গাইজ চাই থাকক একদম ভিডিঅ'টো দিলে শেষলৈকে চাব কাৰণ 8 মাহৰ মূৰত মই ভিডিঅ' বনাইছো নেচালে কিন্তু বেয়া পাম আৰু লাইকটো মাই ডগ গাইজ দুখন বিস্তৰ মাজত আছো এখন আছে মানসৰ এখন আছে মোৰ এখন জানে এখনটোতো একেবাৰে কলকাতালৈকে গৈছে মানসখনো বহুত দূৰো গৈছে না তো গাইজ আমি আহিছো এটা ধুনীয়া পৰিৱেশৰ মাজত পৰিৱেশটো হৈছে যে চাৰিওফালে পথাৰ এয়া এফালে জুই জ্বলি আছে যিহেতু আজি দেওবাৰ চানডে কা ফানডে হৈ গৈছে তো এয়া চাওক দেওবাৰ দিনা আজি এয়া চাওক জুই চুই লগত একদম ধুনীয়াকে আমি ধুনীয়াকে হেৰি কৰি লৈছো আৰু সাবস্ক্রাইব কৰক না সাবস্ক্রাইব কৰি দিয়ক সাবস্ক্রাইব কৰিলে এটা জোছ আহিলে কি জানে মই এতিয়া ভাবি আছো যে হিমালয়ান এখন কিনিম হিমালয়ানখন কিনিলেতো মোৰ ড্ৰিম ৰাইড হৈছে লাডাখ তো লাডাখ গুচি যাম আপোনালোকৰ কাৰণে খুব ধুনীয়া লাগিছে পৰিৱেশটোত মানুহ সকমে ভিডিঅ'টো কৰি আছে কথা কৈ থওঁ মানে মই যিহেতু আমি গোটেইকেইটা নগাঁও মটো ব্লগাৰ হয় আৰু মই এটা বস্তু বিচাৰিছিলোঁ আমাৰ নগাঁওখন ভালকৈ এক্সপ্ল'ৰ হওক আৰু ই মানে মাজতে ডাউন মাৰিছিলে আৰু এতিয়া মানে আমি গোটেইকেইটা জছত আহি গলোঁ তো এতিয়া ভাবি আছো ইউ এতিয়া সি মই মিলি তাৰপিছত এফালে সৌৰভতো আছিলে তেনেকৈ আমাৰ নগাঁও আৰু কেইবাটাও মানে মটো ব্লগাৰ আছিলে নগাঁৱত মানে বহুতখিনি ইউটিউবাৰ আছে তো মই এইটো কোৱা নাই যে চবেই বেলেগ বেলেগে থাকক চবেই মিলি আমি নগাঁওখন এক্সপ্ল'ৰ কৰিব বিচাৰোঁ কিন্তু আমাৰ মটো ব্লগাৰখিনিৰ এইমটো অলপ বেলেগ হয় যিমান পাৰোঁ আমি এক্সপ্ল'ৰ কৰিবলৈ চাম আমাৰ ফেভাৰিটো চাগে এটা নতুন ৰাইড হ'ব মেবি মেচুকা ৰাইডটো কমপ্লিট কৰিব লাগিব একো নাই মানস অসমক আপোনালোকে ছাবস্ক্ৰাইব কৰি দিয়ক যোনখিনি মোৰ ছাবস্ক্ৰাইবাৰ হয় মানস অসমক ছাবস্ক্ৰাইব কৰি দিয়ক আৰু গাইজ এটা মই এনাউন্সমেণ্ট এটা কৰিব বিচাৰিছোঁ যে এতিয়াতো মই আকৌ এণ্ট্ৰি মাৰিছোঁ তো ভাবিছোঁ যে আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ মাজত
সপ্তাহ তো এটা দুটা কিটাবা তিনটা সাইডাও দিব পড়ো কিন্তু সপ্তাহত এটা হলেও আপোনাকে ব্লগ পাবো তো গাইস সাইডক মোর চ্যানেল এটা তো বর্তমান ট্রাভেল এন্ড ফুড টিভি ইন্ডিয়া তারপর আপোনাকে তলত কমেন্ট করক যে কি চ্যানেলৰ নাম দিলে ভাল হয় মানক তুমি নিজে কোয়া কি চ্যানেলৰ নামটো দিলে ভাল হয় অলপ কোয়া যেহেতু আমি মটো ব্লগার তো তেনেকুৱা রিলেটেড কিবা এটা দিব লাগিব আপোনালোক ফ্যামিলি মেম্বার তো আপোনালোক কমেন্ট কেটা চাই লওঁ তাৰপিছত আমি ডিসিশন লওঁ কেনেকুৱা নাম দিলে ভাল হয় বাকি আপোনালোকৰ ওপৰত তো সাবস্ক্রাইব সো সাম লাভ গাইজ সাবস্ক্রাইব কৰক সাবস্ক্রাইব থগো বেল তো গাইজ দাদা সকলে অকমান মাংস দিছে মাংসটো অকমান টেস্ট কৰো কেনেকুৱা হৈছে চাও দাদা সকলে বনাইছে ট্রাভেলেন বুদ্ধি বিন্দাত ফুডটো দেখুৱাটো বহুত জৰুৰী হয় মই কোনোবা ৰাতিলে বনাইছে একদম মজা বনাইছে সবে মিলি ইমান ধুনীয়া বনাইছে আমি মানে পথাৰৰ মাজলৈ আহি থাকোঁতে এই দাদাসকলক পালোঁ এই দাদাসকলে ধুনীয়াকে খানা খাই আছে আজি কি কি আছে দাদা মাংস বিলাহী পিটিকা পিটিকা দালি বঢ়িয়া এয়া চাওক মাংসটো অকমান দেখাই দিয়ক আপোনালোকে এয়া চাওক কি সুন্দৰ মাংস বনাই থৈছে এয়া দাদাই বেঙেনা হেৰি কৰি আছে এয়া চাওক বঢ়িয়া বিলাহী বিলাহী পিটিকা হব তো দাদা আপোনালোকৰ ঘৰ ক'তনো বঢ়িয়া তো ডিমগুৰি মানুহক লগ পাই গ'লো একদম ওচৰৰে মানুহক লগ পাই গৈছো খুব ভাল লাগিছে দাদাহঁতৰ লগত আজি অৱশ্যে খাবলৈ এতিয়া পেটটো নাই তথাপিতো চাওক কি কয় খুৱাবনে দাদা খুৱাবনে দাদাই খাই যাবলৈ কৈছে বাৰু একো নাই খুব ভাল লাগিছে দাদাহঁতক লগ পাই এয়া চাওক চব ব্যস্ত আমি তাৰ মাজতে আহি আপোনালোকে দেখিছে ডান্স কৰিলোঁ অলপ আজি কাৰণে এইটো ভিডিঅ' শেষ কৰিছোঁ আশা কৰোঁ যাতে আপোনালোকে এনেকৈয়ে মৰম চেনেহ দি থাকিব আগলৈও আৰু মানে এতিয়া আমাৰ লগত আছিলে মানস অসম তো মানস অসমৰ চেনেলৰ লিংক মই দি আছোঁ ডেছক্ৰিপশ্যনত দি আছোঁ বহুত দিন আচলতে মই ইউটিউবত নাছিলোঁ কাৰণে এইবিলাক ভাষাবিলাক ইউটিউবৰ ভাষাবিলাক পাহৰি গৈছিলোঁ তো গাইজ আপোনালোকে ছাবস্ক্ৰাইব কৰক মোৰ চেনেল আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব আৰু আপোনালোকে কিন্তু একে লাষ্টত এটাই কথা কৈছোঁ যে মোৰ চেনেলটোৰ নাম কি দিওঁ আপোনালোকে প্লিজ কমেণ্ট ছেকশ্যনত কমেণ্ট জনাওক আজি এই সৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ তো টাটা বাই বাই